গোয়ালপাড়ার অসম মেঘালয় সীমান্তবর্তী নাগোয়াপাড়াত এক করুণ ঘটনা। বিগত 18 বছৰ ঘৰৰ পৰিয়ালৰ লোকৰ পৰা আতৰি থাকিব লগা হৈছে এগৰাকী মহিলা। ডাইনী সন্দেহত বৰ্বৰ আক্ৰমণ কৰি মহিলাগৰাকীক ঘৰৰ পৰা খেদি দিছিল গাঁওবাসীয়ে। কঠোৰভাৱে প্ৰাণ ৰক্ষা কৰি লক্ষীপুৰ থানাত উপস্থিত হৈছিল তিৰিহ মহিলাগৰাকী। আৰক্ষী প্ৰশাসনৰ সহযোগত প্ৰথম অৱস্থাত পদ্মশ্ৰী বিৰুবালা ৰাভায়ো মহিলাগৰাকীক গাঁৱলৈ নিয়াৰ বহু চেষ্টা কৰিছিল যদিও বিফল হৈছিল। 2006 চনৰ পৰাই অসম মহিলা সমতা ছচাইটিৰ গোৱালপাৰাৰ এইটো গৃহতেই আশ্ৰয় গ্ৰহণ কৰি আছে দুৰ্ভগীয়া মহিলাগৰাকী। সময় সলনি হৈছে কিন্তু গাঁওবাসীৰ মানসিকতা সলনি নহল। 18 বছৰ পিছতো গাঁৱৰ ৰাইজে মানি লোৱা নাই মহিলাগৰাকী। গাঁৱলৈ গলে মাৰধৰ কৰি অত্যাচাৰ কৰে গাঁওবাসীয়ে। আনকি পৰিয়ালৰ লোককো কথা পাতিবলৈ নিদিয়ে মহিলাগৰাকীৰ সৈতে। কথা পাতিলে পৰিয়ালৰ লোকে ভৰিব লাগে 10,000 টকা জৰিমনা। অসম মহিলা সমতা সমিতিৰ পৰা মহিলাগৰাকীক বহুবাৰ ঘৰত থবলৈ গৈছিল যদিও পুনৰ গাঁওবাসীৰ অত্যাচাৰৰ বলি খাবলগীয়া হৈছিল মহিলাগৰাকী। শেহতীয়াকৈ এই ঘটনাই এতিয়া লজ্জানত কৰিছে সভ্য সমাজক। পৰিয়াল তথা আত্মীয়ৰ পৰা বছৰ বছৰ ধৰি বিচ্ছিন্ন হৈ থকা নিৰীহ মহিলাগৰাকী আজিও অপেক্ষাৰত ন্যায়ৰ বাবে। 2005 চনত ডাইনী কৈ আহে না খেদাইছে বদনাম কৰি আহে না। তাৰপাছত এলা আৰে মই জালে মোৰ বহুৰী তাইকে কয় মিটিং কৰি আহে না ডাইনী ডাইনী হৈছে সজাই কৰি আহে না মোক একে গাঁৱৰ পৰা ওলাই দিছে মারপিট করে আহে না গাঁৱৰ ৰাইজে। মই পূজা করে তো মই ঠাকুর উঠে মেলা মানুহকে পূজা করা সুধিবা আহে কথা সুধিবা আহে কথাগুলো সুধিবা আহে আর কিবা কিবা বেমার আজার হলে ঝাড়া ফুঁকা করে ডাইনী ডাইনী মন্ত্র কিয় পূজা করবা যায় ওতে ঝাড়া ফুঁকা করবা কিয় যায় কাইও না যাবি এলাপারা কে গাঁৱৰ মানুষখানে সব বাধা করেছে। গোৱালপাৰা ৰিংকু দাস, নিউজ18 অসম নর্থ ইষ্ট।